মাননীয় বিধায়ক বসন্ত দাস ডঙ্গরিয়া মই সিম্পলি এটা কথা কৈছো যে কথাটো হৈছে কি মাননীয় মুখ্যমন্ত্রীর ডেভেলপমেন্টৰ ভিশনটো দেখা পালো আমি বেছি কথা নকও একদম সিম্পল কথা এই ডেভেলপমেন্টৰ যিবোৰ কথাবাৰ্তা আছে অর্থাৎ বিধানসভাৰ ডেভেলপমেন্ট সমষ্টি ডেভেলপমেন্ট অসমৰ ডেভেলপমেন্ট অসমৰ ৰাজ্যৰ ডেভেলপমেন্ট এই ডেভেলপমেন্টৰ কাৰণে মই আমি গভৰ্ণমেণ্টৰ ফালৰ পৰা আমাৰ সমৰ্থনটো থাকিব কিন্তু ব্যক্তিগতভাৱে মই এজন কংগ্ৰেছৰ বিধায়ক বসন্ত ডাঙৰীয়া এজন কংগ্ৰেছৰ বিধায়ক আৰু কংগ্ৰেছৰ বিধায়ক হিচাপে আমি আছোঁ এক নম্বৰ কথা দুই নম্বৰ কথা হৈছে কি যে মই এজন ৱৰ্কিং পেচিয়েণ্ট হয় আজিৰ দিনত মই বাকীখিনি কথা ক'বলৈ বিচৰা নাই আৰু মই কংগ্ৰেছৰ বিধায়ক কংগ্ৰেছৰ একনিষ্ঠ এজন কৰ্মী হিচাপে থাকিম ৱৰ্কিং পেচিয়েণ্ট হিচাপে মই নাথাকোঁ মই ৰিজাইন দিম ৱৰ্কিং পেচিয়েণ্টৰ পৰা কিন্তু মই এজন কংগ্ৰেছৰ বিধায়ক হিচাপে থাকিম কংগ্ৰেছৰ সদস্য হিচাপে থাকিম আৰু কংগ্ৰেছৰ সদস্য হিচাপে মোৰ কাৰ্যপ্ৰণালী মই কৈ থাকিম কিন্তু সমষ্টিৰ ভিতৰত বা বিধানসভাৰ ভিতৰত বা অসমৰ ৰাইজৰ উন্নয়ন কাৰণে ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমি গভৰ্ণমেণ্টৰ যিটো সমৰ্থন আগবঢ়াব লাগে বা সহযোগিতা লাগে আমাৰ সহযোগিতা থাকিব কিন্তু মই কংগ্ৰেছৰ সদস্য হৈ কিনে মই থাকিম বাৰু চাওক কথাটো হৈছে কি যিটো কৈছোঁ এইটোৱে কৈছোঁ আৰু আপুনি হয়তোবা ধৰিব পাৰিছে কি ধৰিব পৰা নাই মই নাজানো এইটো কি ধৰি লয় এইটো আপোনালোকৰ কথা আপোনালোকৰ কথা আপোনাক কি ধৰি লয় আৰু কিন্তু মোৰ কথাটো হৈছে কি সমষ্টি তথা অসমৰ ৰাইজৰ ডেভেলপমেণ্টৰ কাৰণে গভৰ্ণমেণ্টৰ যিখিনি নীতি আছে গভৰ্ণমেণ্টৰ যিখিনি পদ্ধতি আছে গভৰ্ণমেণ্টে যিখিনি হেৰিয়া লৈছে ভিজন লৈছে আমাৰ এইখিনিৰ ওপৰত সমৰ্থন থাকিব কিন্তু কংগ্ৰেছৰ বিধায়ক হিচাপে আমাৰ নিশ্চয় এজন সদস্য হিচাপে আমি থাকিম আৰু কংগ্ৰেছৰ সদস্য হিচাপে কথাটো কৈছোঁ এইবোৰো কথা আপোনালোকৰ কথা যে আপোনালোকে কেনেকুৱা মিলাই কি কৰে এইটো আপোনালোকৰ কথা কিন্তু মই এজন কংগ্ৰেছৰ সদস্য আছোঁ কংগ্ৰেছৰ একনিষ্ঠ কৰ্মী আছোঁ আৰু একনিষ্ঠ কৰ্মী হিচাপে মই থাকিম মানে চ' ফাৰ ডেভেলপমেণ্ট কনচাৰ্ণ গভৰ্ণমেণ্টৰ যিটো মুখ্যমন্ত্ৰী যিটো ভিজন যিটো দেখা পালোঁ যিটো মুখ্যমন্ত্ৰীৰ যিটো সপোন যিটো অসমৰ ৰাইজৰ উন্নয়নৰ ক্ষেত্ৰত উন্নয়নৰ ক্ষেত্ৰত তাতে কোনো হেৰিয়ে নাই পলিটিক্সৰ কথা এক নম্বৰ কথা পলিটিক্স হৈছে আমাৰ পলিটিকেল এটা প্লেটফৰ্ম আছে সেইখিনিত আমাৰ কথা বাৰ্তাবিলাক চলি থাকিব কিন্তু ডেভেলপমেণ্টৰ ক্ষেত্ৰত যাতে পলিটিক্স নহয় যাতে আমি ডেভেলপমেণ্টৰ ক্ষেত্ৰত পোনপটীয়াকৈ আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছোঁ বিধানসভাৰ মজিয়াৰ পৰা এক প্ৰকাৰ চৰকাৰী সকলো কাম কাজক সমৰ্থন জনাইছে এই দুগৰাকীকৈ বিধায়কে যোনে যেনেদৰে ভাবি লৈ তেওঁলোকৰ ক'বলগীয়া নাই বুলি উল্লেখ কৰিছে তেওঁলোকে কৈছে যে উন্নয়নৰ বাবে তেওঁলোকে চৰকাৰৰ পক্ষত আছে ভিশন যিটো মুখ্যমন্ত্ৰীৰ যিটো সপোন যিটো অসমৰ ৰাজ্য ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ সহযোগিতা নিশ্চয় থাকিব বাকীখিনি কথা নকওঁ আজি আপোনালোকেতো আজি হেক নহয় যে নাই আজি হেক কালি মই নাথাকোঁ আৰু কালি থাকিম পৰহিকে থাকিম ডেইলি কথা বাৰ্তা হৈ থাকে স্যার ডেভেলপমেন্টের লগত কংগ্রেসের সদস্য হয়ে থাকার কি কি হেৰি আছে ডেভেলপমেন্টের কথা কংগ্রেসের এজন কর্মী হিসাবে থাকিম ওয়ার্কার মানে কি ওয়ার্কার হলে কংগ্রেসের এজন ওয়ার্কার যদি হয় আপনি আপনার হেৰি থাকিব লাগিব কিন্তু ওয়ার্কার হিসাবে আছো ওয়ার্কার হিসাবে থাকিম কিন্তু কংগ্রেসের ডেভেলপমেন্টের ক্ষেত্রে আমার সহযোগী থাকবে আপনাদের গোটেকটা এনেকা করলে নহব আপুনি আপুনি এইবোৰো কথা আজি পাতি লাভ নাই মই যিটো কৈছোঁ মই কথা মই ক্লিয়াৰ কথা কৈছোঁ ক্লিয়াৰ কথাখিনি আপুনি আপোনালোকে বজাই থাকিব এতিয়া বসন্ত দাই কথাখিনি ক'ব আৰু কি কৰে এইটো হেৰিয়াৰ কথা ন কিন্তু মইতো এজন কংগ্ৰেছৰ কৰ্মী হিচাপে আছোঁ ভাই এতিয়া যদি প্ৰদেশ কংগ্ৰেছৰ কিবা সিদ্ধান্ত লয় এইটো ইহঁতৰ কথা কিন্তু আমাৰ কথাখিনি আমি কৈছোঁ আৰু বাকীখিনি কথা কালি থাকিব পৰহি থাকিব 24 hours পিছতে পিছতে বদলি থাকিব নহয় কথাখিনি আপোনালোকে আজিৰ দিনত কোনো প্ৰশ্ন নকৰিব মোক মোৰ কথাখিনি মই কৈছোঁ কালি বন্ধ আছে 21 তাৰিখে থাকিব আৰু আৰু আপোনালোকেতো আমাৰ চলি থাকে আৰু এইবিলাকতো আপোনালোকে চলি থাকে আৰু কালি প্ৰথম অধ্যায়টোতো মই কংগ্ৰেছৰ সদস্য হিচাপে আছোঁ
আৰু কংগ্ৰেছৰ সদস্য হিচাপে থাকি মই ক্লিয়ারলি মোৰ কথাখিনি কৈছো এই কথাখিনি আপোনালোকে আজি আজি বুজাই দিওকছন মই আজিৰ দিনত মই যিমানখিনি কথা কৈছো এইখিনি কথা আপোনালোকে আজি বুজাই থাকিব তার পিছতে মই ভাবো যে ডেভেলপমেন্টের ক্ষেত্রে আমার সহযোগিতা গভর্নমেন্টের লগত থাকিব মই কংগ্রেসের সদস্য হিসাবে আছো না আপনাদের নিজের মতে মতে এইবিলাক বনাই থাকলে নহব না এইবিলাক কথা পিছর কথা আর কি কথা হয় পিছর কথা সব কথাটা হয়েছে কি মোর কথাখিনি মই কলো আপোনালোকে কথাখিনি আপোনালোকে কলে আৰু মোৰ কথাখিনি মই কৈছো আৰু এতিয়া বসন্ত দাৰ কথা কথাখিনি বসন্ত দাক কব হ'ব আমি আজিৰ দিনত মই ইবোৰ কথা কব বিচাৰে নাই আপোনালোকৰ মোৰ সম্পৰ্ক থাকিব আজি থাকিব কালিও থাকিব আৰু এইবিলাক চলি থাকিব সম্পৰ্কটো চলি থাকিব আৰু আজিৰ কথাখিনি মই এটা বস্তু আপুনি ভাল ভাল কৈছে আৰু এটা বস্তু ভাল কৈছে ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমি গভৰ্ণমেণ্টক কৈ থাকোঁ আমি গভৰ্ণমেণ্টক আমি দি থাকোঁ মোৰ সমষ্টিটো কাম হ'ব লাগে তো যেতিয়া গভৰ্ণমেণ্টে ভাল কাম কৰিব গভৰ্ণমেণ্টে যেতিয়া এটা ভিশন লৈ আহিছে এইখিনি ক্ষেত্ৰত গভৰ্ণমেণ্টক সহায় কৰিব লাগে সকলো কংগ্ৰেছী মানে যিবোৰ কংগ্ৰেছী এনেকুৱা মেণ্টেলিটি আছে মই এইটো বিচাৰিছোঁ কিন্তু মোৰ কথাখিনি মই কৈছোঁ বাকীখিনি কথা বাকী না না আত্মসমৰ্পণৰ কথা নহয় কিন্তু ক'ত আত্মসমৰ্পণ বাজেটৰ বিৰোধিতা মই এতিয়া কৈছোঁ আৰু যে বাজেট কওক যিবিলাক 301, 54, 0 hours আৰু যিমানখিনি আমাৰ হেৰি আছে বিজনেছ আছে মই ক'তো বাদ নিদিওঁ মোৰ কথাখিনি মই কথাখিনি ক'ম বাৰু কথাখিনি হৈছে এটা কথা হৈছে কি পজিটিভলি কোৱা এটা হৈছে নিগেটিভলি কোৱা এটা হৈছে গঠনমূলক সমালোচনা কৰা আমি গঠনমূলক চৰকাৰৰ ভাল ভাল দেখুওৱাৰ কাৰণে গঠনমূলক চৰকাৰে যিমান ভাল কাম কৰিছে এইখিনিও আমি ক'ব পাৰি এইখিনি কৰিলে ভাল কাম হ'ব এইখিনি কাম কৰিলে গভৰ্ণমেণ্টৰ আৰু ভাল হ'ব আৰু এনেকুৱা কাম কৰিব লাগে সেইবিলাক আমাৰ চলি থাকিব এনেকুৱা নহয় যে না আমি বিধানসভাৰ পৰা ওলাই যাম বিধানসভাৰ যিমান ডিভাইজ আছে সিমান ডিভাইজত আমাৰ চলি থাকিব আপোনালোকে নিজৰ মতে মতে এইবিলাক বনাই থাকিলে নহ'ব নহয় আপোনালোকে বনাই নাথাকিব আৰু মই যিমান কৈছোঁ ইমানো ঠিক আছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।